অসমৰ ক্ৰীড়া ক্ষেত্ৰলৈ আন এক সুখবৰ। ৰাষ্ট্ৰীয় প্ৰশিক্ষকৰ দৰে গুৰুদায়িত্ব লাভ কৰিছে ৰাজ্যৰ কিংবদন্তী ক্ৰীড়াবিদে। ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত পুনৰ এবাৰ উজ্বলিছে অসমৰ নাম। উত্তৰ পূবৰ প্ৰথমগৰাকী মহিলা অৰ্জুন তথা ৰাজ্যৰ এগৰাকী সুযোগ্য সন্তান মনালিছা বৰুৱা মেহতালৈ বিশেষ সন্মান। ভাৰতীয় টেবুল টেনিছ দলৰ প্ৰশিক্ষকৰ দায়িত্ব লাভ অসমৰ প্ৰাক্তন আন্তঃৰাষ্ট্ৰীয় খেলুৱৈগৰাকীৰ। আগন্তুক এছিয়ান টেবুল টেনিছ চেম্পিয়নশ্বিপলৈ নিৰ্বাচিত ভাৰতীয় দলৰ প্ৰশিক্ষক হিচাপে নিযুক্তি লাভ কৰিছে মনালিছা বৰুৱা মেহতাই। সৰ্বভাৰতীয় টেবুল টেনিছ ক্ষেত্ৰত এই সন্মান লাভ কৰা মনালিছা বৰুৱা মেহতাই হৈছে প্ৰথমগৰাকী অসমীয়া। উল্লেখযোগ্য যে অহা 28 ছেপ্টেম্বৰৰ পৰা 5 অক্টোবৰলৈ কাটাৰত অনুষ্ঠিত হ'ব 25 সংখ্যক ITTFৰ এছিয়ান টেবুল টেনিছ চেম্পিয়নশ্বিপ। উক্ত প্ৰতিযোগিতাখনত অংশ ল'বলগীয়া ভাৰতীয় পুৰুষ দলটোত শৰৎ কমল, হৰমিত দেশাই, জি সাথিয়ান আদিৰ দৰে খেলুৱৈ থকাৰ বিপৰীতে মহিলা দলটোত আছে সুতীৰ্থ মুখাৰ্জী, অৰ্চনা কামাথ আদিৰ দৰে খেলুৱৈ। দলটোৰ সহকাৰী প্ৰশিক্ষকৰ দায়িত্বত আছে অৰূপ বাসাক। উল্লেখযোগ্য যে মনালিছা বৰুৱা মেহতা ভাৰতৰ টেবুল টেনিছ ক্ষেত্ৰখনৰ এটা চিনাকি নাম। এছিয়ান গেমছত দেশক দুবাৰকৈ প্ৰতিনিধিত্ব কৰা মনালিছা বৰুৱা মেহতাই অসমৰ টেবুল টেনিছ ক্ষেত্ৰখনক দিছিল এক নতুন মাত্ৰা। এসময়ত দেশৰ টেবুল টেনিছ ক্ষেত্ৰখনত দপদপাই থকা এইগৰাকী খেলুৱৈক জাতীয় দলৰ প্ৰশিক্ষকৰ দৰে গুৰুদায়িত্ব প্ৰদানে উৎফুল্লিত কৰিছে ক্ৰীড়াপ্ৰেমী ৰাইজক। পুৰানন্দ নেওগৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।